65 digital online trading sokror kholonayok bisal fukonok grabtar korile arokhe trading or namot brihot porimanor dhon hongrohor obhijog uthapito hoise dhonir dulal bisalor logote an ejonoku grabtar korise boli janibo para goise aru bortoman homore muhutor he gutapurno khobor jonai asu online trading sokror kholonayok bisal fukonok grabtar Trading or Namot, Brihot Poriman or Don Hongrohor, Gurutor, Obizuk, Bisal Fukon or Birute. Arutonir Dulal, Bisal or Logote, Anejon Juboku, Jubokoku, Grapter, Corisabulizan Paraguse, Aroke, Bibino, Lukor Parasolote, Don Hongroh, Corisilla, Bisal Fukone. Aruanahate, Mahot, Dugun Lab Dear, Prolum Hondi, Solaisil, Lunto. দেখিবলে পোৱা যায় নিখা বিশাল ফুকনৰ নামৰূপৰ বাখগৃহত আৰক্ষীয়ে চলাই তালাচী ট্ৰেডিংৰ নামত বহু বিনিয়োগকাৰীক প্ৰবঞ্চনা কৰাৰ গুৰুতৰ অভিযোগ আৰু আনহাতে পার্সেলিয়া ফার্মাসিউটিক্যাল নামৰ কোম্পানীও খুলিছিল বিশালে ট্রিটো বিশালৰ ঘৰৰ পৰা লেপটপ কম্পিউটাৰকে ধৰি আন সামগ্ৰী জব্দ কৰিবলৈ সক্ষম হৈছে আৰক্ষী আৰু কোৰিয়োগ্ৰাফাৰ সুমি বৰাৰ বানিপুৰৰ বাখগৃহটো আৰক্ষীয়ে চলাই তালাচী অনলাইন ট্ৰেডিং চক্ৰৰ খলনায়ক বিশাল ফুকনকিটা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বুলি জানিব পৰা গৈছে ট্ৰেডিংৰ নামত বৃহত পৰিমাণৰ ধন সংগ্ৰহৰ গুৰুতৰ অভিযোগ বিশাল ফুকনৰ বিৰুদ্ধে ধনীৰ দুলাল বিশালৰ লগতে আন এজন যুৱককো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বুলি জানিব পৰা গৈছে বুজন পৰিমাণৰ ধন সংগ্ৰহ কৰিছিল বিভিন্ন লোকৰ পৰা মাহত দুগুণ লাভ দিয়াৰ প্ৰলোভন দি লুণ্ঠন চলাইছিল আৰু অবকেখত দেখিবলৈ পোৱা গৈছে আৰক্ষীৰ জালত পৰিছে নিখা বিশাল ফুকনৰ নামৰূপৰ বাখগৃহত আৰক্ষীয়ে তালাচী চলাই আৰু কোৰিয়োগ্ৰাফাৰ সুমি বৰাৰ বানিপুৰৰ বাখগৃহত আৰক্ষীয়ে তালাচী চলাইছে বুলি জানিব পৰা গৈছে ট্ৰেডিংৰ নামত বহু বিনিয়োগকাৰীক প্ৰবঞ্চনা কৰাৰ গুৰুতৰ অভিযোগ বিশাল ফুকনৰ বিৰুদ্ধে পার্সেলিয়া ফার্মাসিউটিক্যাল নামৰ এটা কোম্পানীও খুলিছিল বিশালে আৰু ধৃত বিশালৰ ঘৰৰ পৰা আৰক্ষীয়ে লেপটপ কম্পিউটাৰকে ধৰি বিভিন্ন সামগ্ৰী জব্দ কৰিছে বুলি জানিব পৰা গৈছে কোৰিয়োগ্ৰাফাৰ সুমি বৰাৰ বানিপুৰৰ বাখগৃহটো আৰক্ষীয়ে তালাচী চলাইছে অনলাইন ট্ৰেডিং চক্ৰৰ খলনায়ক বিশাল ফুকনক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ট্ৰেডিংৰ নামত বৃহত পৰিমাণৰ ধন সংগ্ৰহ কৰাৰ এটা গুৰুতৰ অভিযোগ বিশাল ফুকনৰ বিৰুদ্ধে য'ত আৰক্ষীয়ে তালাচী চলাই লেপটপ কম্পিউটাৰকে ধৰি বহু সামগ্ৰী জব্দ কৰিছে বুলি জানিব পৰা গৈছে আৰু অবশেষত আৰক্ষীৰ জালত পৰিছে ট্ৰেডিং চক্ৰৰ খলনায়ক বিশাল ফুকন ধনীৰ দুলাল বিশালৰ লগতে আন এজন যুৱককো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বুলি জানিব পৰা গৈছে বিভিন্ন লোকৰ পৰা বুজন পৰিমাণৰ ধন সংগ্ৰহ কৰিছিলে য'ত মাহত দুগুণ লাভ দিয়াৰ প্ৰলোভন দি এক প্ৰকাৰৰ লুণ্ঠন চলাইছিলে বিশাল ফুকনে আৰু অবশেষত আৰক্ষীৰ জালত পৰিছে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে নিশাৰ ভাগত নামৰূপৰ বাসগৃহত তালাচী চলাই আৰু কম্পিউটাৰ লেপটপকে ধৰি বহু সামগ্ৰী জব্দ কৰিছে বুলি জানিব পৰা গৈছে আৰু আনহাতে কোৰিয়োগ্ৰাফাৰ সুমি বৰাৰ বানিপুৰৰ বাসগৃহতো আৰক্ষীয়ে চলাইছে তালাচী অনলাইন ট্ৰেডিং চক্ৰৰ খলনায়ক বিশাল ফুকনক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বুলি জানিব পৰা গৈছে নিশাৰ ভাগত তালাচী চলাই আৰু বাসগৃহৰ পৰা বহু সামগ্ৰী জব্দ কৰিছে কম্পিউটাৰ লেপটপকে ধৰি বহুখিনি সামগ্ৰী আৰক্ষীয়ে জব্দ কৰিবলৈ সক্ষম হৈছে যে ট্ৰেডিঙৰ নামত বহু বিনিয়োগকাৰীক প্ৰবঞ্চনা কৰাৰ গুৰুতৰ অভিযোগ নিশাৰ ভাগত আচলতে বিশাল ফুকনৰ নামৰূপৰ বাসগৃহত আৰক্ষীয়ে তালাচী চলাই য'ত জানিব পৰা মতে মাহত দুগুণ লাভ দিয়াৰ প্ৰলোভন দি লুণ্ঠন চলাইছিলে এই বিশাল ফুকনে আৰু বিভিন্ন লোকৰ পৰা আচলতে ধন সংগ্ৰহ কৰিছিল আৰু মাহত দুগুণ লাভ দিয়াৰ প্ৰলোভন দিছিল আৰু এক প্ৰকাৰৰ লুণ্ঠন চলাই আহিছিল আৰু অৱশেষত আৰক্ষীৰ জালত পৰিছে ট্ৰেডিং চক্ৰৰ খলনায়ক বিশাল ফুকনক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বুলি জানিব পৰা গৈছে পার্সেলিয়া ফার্মাসিউটিক্যাল নামৰ কোম্পানীও খুলিছিল বিশালে আৰু ধৃত বিশালৰ ঘৰৰ পৰা লেপটপ কম্পিউটাৰকে ধৰি বহু সামগ্ৰী এতিয়া আৰক্ষীয়ে জব্দ কৰিছে তাৰ লগতে কোৰিয়োগ্ৰাফাৰ সুমি বৰাৰ বানিপুৰৰ বাসগৃহটো আৰক্ষীয়ে তালাচী চলাইছে বুলি জানিব পৰা যায় বিভিন্ন লোকৰ পৰা ধন সংগ্ৰহ কৰে আৰু মাহত দুগুণ লাভ দিয়াৰ প্ৰলোভন দিয়ে বিশাল ফুকনে আৰু অৱশেষত আৰক্ষীৰ জালত পৰিছে ট্ৰেডিঙৰ নামত বহু বিনিয়োগকাৰীক আচলতে প্ৰবঞ্চনা কৰাৰ গুৰুতৰ অভিযোগ এই বিশাল ফুকনৰ বিৰুদ্ধে আৰু আৰক্ষীয়ে সকলো জব্দ কৰা সামগ্ৰী এয়া লৈ যোৱা পৰিলক্ষিত হয় বিশালৰ লগতে আন এজন যুৱককো গ্ৰেপ্তাৰ কৰিছে বুলি জানিব পৰা গৈছে আৰক্ষীয়ে বৃহৎ পৰিমাণৰ ধন সংগ্ৰহ কৰাৰ গুৰুতৰ অভিযোগ ট্ৰেডিং চক্ৰৰ খলনায়ক বিশাল ফুকনক গ্ৰেপ্তাৰ কৰিলে এতিয়া আৰক্ষীয়ে নিশাৰ ভাগত নামৰূপৰ বাসগৃহত তালাচী চলাই আৰু তালাচী চলাই বহু সামগ্ৰী জব্দ কৰিছে তাৰ লগতে দেখিবলৈ পোৱা গৈছে কোৰিয়োগ্ৰাফাৰ সুমি বৰাৰ বাণীপুৰৰ বাসগৃহত আৰক্ষীয়ে চলাইছে তালাচী
আৰু ধৃত বিশালৰ ঘৰৰ পৰা লেপটপ কম্পিউটাৰকে ধৰি বহু সামগ্ৰী আৰক্ষীয়ে এটা জব্দ কৰিছে পার্সেলিয়া ফার্মাসিউটিক্যাল নামৰ এটা কোম্পানী খুলিছিল বিশালে ট্ৰেডিং চক্ৰৰ খলনায়ক বিশাল ফুকনক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ট্ৰেডিংৰ নামত বৃহৎ পৰিমাণৰ ধন সংগ্ৰহ কৰাৰ লগতে প্ৰবঞ্চনাৰ অভিযোগ আছে গুৰুতৰ অভিযোগ এই বিশাল ফুকনৰ বিৰুদ্ধে বিভিন্ন লোকৰ পৰা বুজন পৰিমাণৰ ধন সংগ্ৰহ আৰু তাৰ পিছতে মাহত দুগুণ লাভ দিয়াৰ প্ৰলোভন দিয়ে আৰু বহু লোকক বহু বিনিয়োগকাৰীক আচলতে প্ৰবঞ্চনা কৰে আৰু এই অভিযোগৰ পিছতে আৰক্ষীৰ জালত পৰিছে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বুলি জানিব পৰা গৈছে নিখাৰ ভাগতে বিশাল ফুকনৰ নাম ৰূপৰ বাসগৃহত আৰক্ষীয়ে অভিযান চলাই আৰু বহু সামগ্ৰী জব্দ কৰিছে গতিকে পৰৱৰ্তী সময়ত আমি আৰু অধিক তথ্য লাভ কৰিবলৈ সক্ষম হ'ম আৰু জানিব পৰা মতে কোৰিঅগ্ৰাফাৰ সুমি বৰাৰ বাণীপুৰৰ বাসগৃহটো আৰক্ষীয়ে চলাই তালাচী